গুৱাহাটী চাহ নিলাম কেন্দ্ৰৰ অভিলেখ। বিক্ৰী হল বিশ্বৰ সবাতোকৈ দামী চাহপাত। দনিপল চাহ বাগিচাৰ চাহপাতে লাভ কৰিলে নতুন মাত্ৰা। আপুনি যদি চাহৰ অনুৰাগী তেনেহলে আপোনাৰ বাবে এটা ভাল খবৰ, বিশ্বৰ ভিতৰতে আটাইতকৈ মূল্যৱান চাহৰ সোৱাদ লাভ কৰিব পাৰিব অসমতে। প্ৰতি কেজি চাহপাতৰ মূল্য 40,000 টকা। অসমত উপলব্ধ হ'ব গোল্ডেন নিডল চাহপাত। অৰুণাচল প্ৰদেশৰ পূব চিয়াং জিলাৰ দনিপল চাহ বাগিচাৰ গোল্ডেন নিডল চাহপাতে লাভ কৰিলে বিশ্বৰ সবাতোকৈ মূল্যৱান চাহপাতৰ স্বীকৃতি। গুৱাহাটী মহানগৰীৰ আসাম টি ট্ৰেডাৰ্ছৰ স্বত্বাধিকাৰী এগৰাকী ললিত কুমাৰ জালানে ক্ৰয় কৰিছে এই মূল্যৱান চাহপাত 40,000 টকা কেজি অকচন প্ৰাইচ। টেষ্ট খুব ভাল, ফ্লেভাৰো খুব ভাল, অৰোমাও ভাল। এইকাৰণে চাহ কম বনাই মানুহ চবেই ল'ব বিচাৰে, এইকাৰণে এইটো চাহৰ দামো উঠি যায়। ইমান দামী আমি কিনা নাই। দেখাত সোণালী ৰঙৰ অতি কোমল এই চাহপাতৰ সোৱাদো অতি সুন্দৰ। কোমল চাহপাতেৰে তৈয়াৰ কৰা হয় এই চাহপাত। অসমৰ ৰাজ্যক গুণগত মানৰ চাহৰ সোৱাদ দিবৰ বাবেই ললিত কুমাৰ জালানে ক্ৰয় কৰিছে গোল্ডেন নিডল চাহপাত। এইটো চাহ বনাই খুব কষ্ট কৰি বনাই, মানে অনলি বাৰ্ডছ, এইটো নতুন বাৰ্ডছ অনলি, সেইটো প্লাক কৰি তাৰ পাছত ইহঁতে প্ৰচেচিঙত দিয়ে। বনোৱা পাছত এটা ভেলভেটৰ নিচিনা হেৰি ফিল আহি যায় চাহত, আপুনি হাত দিলে ফিলিং আহিব এইটো। আৰু চাহ যেতিয়া বনাওঁ তেতিয়া আপুনি চাব এই গোল্ডেন কালাৰ আহিব এইটো চাহত। গুৱাহাটী মহানগৰীৰ এটি ৰোডত থকা আসাম টি ট্ৰেডাৰ্ছৰ এইখন প্ৰতিষ্ঠানতে উপলব্ধ হ'ব বিশ্বৰ এই মূল্যৱান চাহপাত। গুৱাহাটী চাহ নিলাম কেন্দ্ৰই নিলাম কৰা এই চাহপাতে এতিয়া স্বীকৃতি লাভ কৰিছে বিশ্বৰ সবাতোকৈ মূল্যৱান চাহপাত হিচাপে। কেমেৰা পাৰ্চন মানৱ জ্যোতি কলিতাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।